অতি পুৰণি শিৱ মন্দিৰ শ্ৰী শ্ৰী শিৱ মন্দিৰ এশ অধিক বছৰ গৰকা মন্দিৰটো কোনো উন্নয়ন হোৱা নাছিল যদিও শেহতীয়া সভাপতি নিপন ফুকন আৰু সম্পাদক অকন ভূঞা পৰিচালিত পৰিচালনা সমিতিখনে তিনি বছৰ ভিতৰত যথেষ্ট উন্নয়ন কৰিবলৈ সক্ষম হৈছিল যদিও পুনৰ নিৰ্মাণ সম্ভৱ হোৱা নাছিল কাৰণ মন্দিৰ অৱস্থিত ভূমিগৰাকীৰ পৰা অনুমতি লাভ কৰা শেহতীয়াকৈ অকন ভূঞা প্ৰচেষ্টাত ভূমিগৰাকী সদিচ্ছাত আজি শিৱ মন্দিৰ প্ৰাংগণত নিপন ফুকনৰ সভাপতিত্বত পৰিচালনা সমিতি এখন জৰুৰী সভা অনুষ্ঠিত হয়। সভাত পুৰণা সমিতি ভংগ কৰি এখন নতুন পৰিচালনা সমিতি গঠন কৰা হয়। সভাত ভূমিগৰাকী শ্যাম প্ৰসাদ বৰঠাকুৰক স্থায়ী সভাপতি, নিপন ফুকনক কাৰ্যকৰী সভাপতি আৰু অকন ভূঞাক সম্পাদক আৰু সবমল শৰ্মাক কোষাধ্যক্ষ হিচাপে লৈ তেৰজনীয়া কাৰ্যকৰী পৰিচালনা সমিতিৰ লগতে ভূমিগৰাকী শ্যাম প্ৰসাদ বৰঠাকুৰক স্থায়ী সভাপতি হিচাপে লৈ অবিনাশ চেতিয়া, কাৰ্যকৰী মহেশ বেৰিয়াক সম্পাদক হিচাপে লৈ নজনীয়া পূজা পৰিচালনা সমিতি গঠন কৰা হয়। আজি সভাত এমাহৰ ভিতৰত কাৰ্যকৰী সমিতিয়ে মন্দিৰ পুনৰ নিৰ্মাণৰ কৰ্তৃত্ব প্ৰদান কৰিব। লগতে মাটিদাতা দুৰ্গা প্ৰসাদ বৰঠাকুৰ, তাৰা প্ৰসাদ বৰঠাকুৰ, অমিয়া বৰঠাকুৰ প্ৰতিমূৰ্তি সংৰক্ষণৰ ব্যৱস্থাৰ লগতে মন্দিৰ প্ৰথম আৰু দ্বিতীয় পূজাৰী ক্ৰমে বেলগিৰি বাবা আৰু জ্ঞানগিৰি বাবা সমাধিস্থলী সংৰক্ষণৰ ব্যৱস্থা আৰু মন্দিৰ চাৰিসীমাত থকা সকলো মন্দিৰ উন্নতিকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সভাত ৰুদ্ৰসাগৰ বুঢ়াগোহাঁই, পল্লৱ শৰ্মা, হেম বৰা, গায়ত্ৰী বৰগোহাঁই, বিমল আগৰৱালাৰ বক্তব্য প্ৰদান কৰে। পূৰ্বৰ পৰিচালনা সমিতিয়ে ভূমিগৰাকীক উষ্ম আদৰণি জনায়। নতুন পৰিচালনা সমিতিৰ প্ৰচেষ্টাত মৰাণবাসীয়ে এক জাকত জিলিকা ধৰ্মীয় অনুষ্ঠান পাবলৈ সক্ষম হ'ব বুলি জানিবলৈ দিছে।